মৰণিয়াৰ এখন গাঁৱত আবতৰীয়া বিহু। সমষ্টিৰ কাটনি গাঁৱৰ দানি গাঁৱত এই আবতৰীয়া বিহু দেখিবলৈ পোৱা গৈছে। আদৰ্শ গ্ৰাম্য যোজনাৰ অধীনত গাঁওখনৰ নামত অন্তৰ্ভুক্ত হোৱাৰ ৰাইজৰ এই উৎসাহ। এই আনন্দ উৎসাহত ভাগ ল'লে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। ঢোল তাল লৈ বিহু নাচি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জ্ঞাপন কৰিলে গাঁওবাসীয়ে। অধিক জনাব এই সন্দৰ্ভত আমাৰ মৰিয়নীৰ সাংবাদিক প্ৰাঞ্জল পাওগামে। হয়, মই বৰ্তমান উপস্থিত আছোঁ মৰিয়নি সমষ্টিৰ যি 61 নং পঞ্চায়তত, আৰু এই পঞ্চায়তৰ অন্তৰ্গত যি দানি গাঁৱৰ আজি এক আবতৰীয়া বিহু দেখা গৈছে। ইয়াত উখল মাখল পৰিৱেশ দেখা গৈছে। এই উখল মাখল পৰিৱেশ আচলতে কিহৰ বাবে তাকে মই পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম। ইয়াৰ স্থানীয় ৰাইজে বিহু মৰা এনেকৈ দেখা গৈছে। মই কেমেৰা পাৰ্চনক সমগ্ৰ দৃশ্য দেখাব গৈছোঁ। ইয়াত বিধায়ক আছে, মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আছে। মই পোনপটীয়াকৈ তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আজি দেখা গৈছে দানি গাঁৱত এই উখল মাখল পৰিৱেশ, আপোনাকো বিহু নচাত দেখা পাইছোঁ, কিহৰ কাৰণে? অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি মৰিয়নি সমষ্টিৰ দানি গাঁওবাসী ৰাইজে ধন্যবাদ জনাইছে। আজি অসমৰ ৰাইজে ধন্যবাদ জনোৱাৰ দৰে হৈছে। আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টীৰ এই চৰকাৰৰ দিনত আজি মানুহৰ মনত যিটো আনন্দ দেখিছোঁ, ময়ো আছিলোঁ কংগ্ৰেছ দলৰ চৰকাৰৰ সময়ত, কিন্তু আমি ইমান আনন্দ ৰাইজক দিব পৰা নাছিলোঁ। আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আদৰ্শ গাঁৱৰ ৰূপেৰে অসমৰ 126টা সমষ্টিত আজি দুখনকৈ গাঁও এই গঢ়ি তুলিবৰ বাবে যি বিশেষ পুঁজি আগবঢ়াইছিলে, তাৰে আগধন হিচাপে 50 লাখ টকা এই গাঁওখনে পাইছে। আজি বিভিন্ন ৰাস্তা পদূলি ইতিমধ্যে পকীকৰণ হোৱাৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে। ছ'লাৰ লাইট লগোৱাৰ বাবে হওক, খোৱা পানী সমস্যা দূৰীকৰণৰ বাবে, ইয়াৰ লগতে যুৱ সংঘ মহিলা মিতি বাউণ্ডৰীও ওলাইছে। নামঘৰৰ বাবে অনুদান ইতিমধ্যে লাভ কৰিছে। মানে গাঁৱৰ ৰাইজে উৎফুল্লিত যে কোনোদিনে সপোনতো ভবা নাই তেওঁলোকে এনে এনে অনুদান কোনোবা চৰকাৰে দিব। এই অনুদান লাভ কৰি আজি ৰাইজ খুবেই আনন্দিত অনুভৱ কৰিছে, আৰু এই অবতৰীয়া বিহুত ময়ো অংশগ্ৰহণ কৰিব পাৰে, ময়ো খুবেই সুখী অনুভৱ কৰিছোঁ। হয়, ক'ব লাগিব যে এইখন যিখন গাঁও আচলতে দানি গাঁও, এই দানি গাঁও আদৰ্শ গাঁও হিচাপে ঘোষণা কৰা হৈছে, যাৰ পৰিপ্ৰেক্ষিতত আজি উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আপোনালোকৰ গাঁওখন আদৰ্শ গাঁও হিচাপে স্বীকৃতি পাইছে? বহুত ভাল লাগিছে। আজি আমি নথৈ আনন্দ কৰিছোঁ হেমন্ত মামা বিশ্ব শৰ্মাৰ কাৰণে। আমি বহুত নমস্কাৰ কৰিছোঁ, আৰু আমাৰ গাঁও বহুত নমস্কাৰ আগলৈও যে আমাৰ গাঁও ভাল ভাল আমাক হেৰি দিয়ে। স্থানীয় লোক আছে, মই জানিব বিচাৰোঁ কি ক'ম। আজি আমি আমাৰ এই নিউখনাল দানি গাঁওখন আদৰ্শ গাঁও হিচাপে স্বীকৃতি দিয়াৰ কাৰণে আমি আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি নথৈ আনন্দ জনাইছোঁ, আৰু লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱকো আমি নথৈ আনন্দ জনাইছোঁ। লগতে আমাৰ অতি মৰমৰ অতি শ্ৰদ্ধাৰ আমাৰ মাননীয় মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীক আমি আমাৰ ৰাইজৰ তৰফৰ পৰা বহুত বহুত আশীৰ্বাদ ধন্যবাদ জনাইছোঁ। আৰু এভাগে বিহু হ'ব নেকি? বিহু আকৌ যদি বিহু নাচে বিহু গায় অলপ যদি